হেল্ল' এভৰিৱান সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেল আছামিজ পাকঘৰলৈ আজি মই আলু আৰু চুজিৰ একেবাৰে নতুন এটা ৰেচিপি আপোনালোকৰ ওচৰলৈ আগবঢ়াইছোঁ মাত্ৰ এক বাতি চুজিৰে মই এই ৰেচিপিটো বনাইছোঁ খুব সহজ পদ্ধতিৰে একেবাৰে কম সময়ৰ ভিতৰতে পটককৈ বনাই ল'ব পাৰি আলু আৰু চুজিৰ এই ৰেচিপিটো আবেলি চাহৰ লগত এই নাস্তাটো খাবলৈ খুবেই বেছি ভাল লাগে সৰুৰ পৰা ডাঙৰলৈকে সকলোৱে পচন্দ কৰিব আশা কৰিছোঁ নাস্তাৰ এই ৰেচিপিটো চাই আপোনালোকে ভাল পাব এতিয়া পলম নকৰাকৈ বলক ভিডিঅ'টো লৈ আগবাঢ়োঁ নাস্তাৰ এই ৰেচিপিটো বনাবলৈ মই গেছত এটা কেৰাহী পাতি দিলোঁ আৰু ইয়াত দি দিলোঁ গলাই থোৱা বাটাৰ দুই চামুচ আৰু এড কৰি দিছোঁ ইয়াত দেখিছেনে সৰু এটা বাতিৰে মই এবাটি চুজি চুজিখিনি দি মই এতিয়া বাটাৰখিনিৰ লগত ভালদৰে মিক্স কৰি লওক অকণমান চুজিখিনি ফ্ৰাই কৰি লৈছোঁ বাটাৰখিনি যাতে চাৰিওফালে মিক্স হৈ যায় সেয়াই ভালদৰে লৰাই লৈছোঁ চুজিখিনি মই প্ৰায় এক মিনিট সময়লৈকে ভাজি ল'ম গেছৰ ফ্লেমটো একেবাৰে ল' কৰি থ'ব হাই কৰি থ'লে কিন্তু চুজিখিনি জ্বলি যাব সেয়ে গেছৰ ফ্লেম একেবাৰে ল' কৰি থ'ব লাগিব আৰু ল' ফ্লেমতে এইখিনি ভালদৰে ভাজি ল'ব লাগিব এতিয়া মই যিটো বাতিৰে চুজি লৈছিলোঁ সেই বাতিটোৰে এবাটিত পানী এড কৰি দিছোঁ আৰু এইখিনি ভালদৰে মই মিক্স কৰি ল'ম যিদৰে আমি ৰুটিৰ বাবে আটা মুঠি লওঁ ঠিক তেনেকুৱাকৈ হ'ব লাগিব এইখিনি পানীখিনিয়ে চুজিখিনিয়ে গোটেইখিনি শুহি ল'ব এয়া চুজিখিনি ধুনীয়াকৈ ফুলি গৈছে আৰু মই ভালদৰে মিক্স কৰি লৈছোঁ এইখিনি বেছি ঢিলাও হ'ব নালাগিব আৰু বেছি টানো হ'ব নালাগিব এয়া দেখিছেনে গোটেই পানীখিনি শুহি ল'লে এয়া অলপ টান হৈ আহিছে আৰু অকণমান সময়লৈকে মই এইখিনি অলপ গেছতে ৰাখি থৈছোঁ পানীখিনি আৰু অকণমান শুকাই যাওক আৰু অকণমান টান হ'ব লাগিব এয়া কেৰাহীত কিন্তু লাগি যায় সেয়ে ভালদৰে লৰাই থাকিব লাগিব আৰু চবেইখিনি যাতে গোটা পানী নদৰে পানী যাতে চাৰিওফালে লাগে সেইটো কথালৈও মন কৰিব এয়া হেতাখনেৰে মই ভালদৰে হেঁচি সেচি মিক্স কৰি লৈছোঁ আৰু এয়া হৈ গ'ল মোৰ এতিয়া মই এখন কাঁহীত এইখিনি উলিয়াই ল'ম এয়া দেখিছেনে একেবাৰে পাৰফেক্ট হৈছে আমাৰ দৌটো আৰু এতিয়া মই হাতেৰে আকৌ এবাৰ ভালদৰে ঘঁহি লৈছোঁ যিহেতু চামুচেৰে ঘঁহিছিলোঁ এতিয়া হাতেৰে ঘঁহি ল'লে আৰু অলপ বেছি কোমল হ'ব আটাৰ দৌৰ নিচিনাকৈ হৈছে দেখিছেনে চানো নহয় আৰু কোমলো নহয় হাতেৰে ঘঁহি হৈ গ'ল এতিয়া মই দুটা আলু বইল কৰি লৈছিলোঁ সেই আলুখিনি মই ভালদৰে বাকলি গুচাই ল'লোঁ আৰু এতিয়া এইখিনি মই ইয়াতে এড কৰি দিম এটা পিহনাৰ সহায়ত মই এইখিনি গ্ৰেড কৰি ল'ম যাতে আলুখিনি অকণো গোটা গোটা হৈ নাথাকে একেবাৰে মিহি হ'লে বেছি ভাল হ'ব সেয়ে মই এখন গ্ৰেটাৰ সহায়ত আলুখিনি গ্ৰেড কৰি লৈছোঁ ঠিক এনেকুৱাকৈ হ'ব লাগিব আৰু এইখিনিতে কওঁ যিসকল ভিউৰছে এতিয়ালৈকে মোৰ আছামিছ পাকঘৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই প্লিজ সকলোৱে ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি ল'ব যাতে মোৰ আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সহজতে পায় আৰু যিসকলে মোৰ এই ভিডিঅ'টো ফেচবুকৰ পৰা চাই আছে তেওঁলোকে মোৰ ফেচবুক পেজটো ফ'ল' কৰি ল'ব আৰু ভিডিঅ'টো চাই ভাল পালে নিজৰ বন্ধু বান্ধৱী আৰু নিজৰ পৰিয়ালবৰ্গৰ লগতো শ্বেয়াৰ কৰিব আৰু লগতে এটা লাইকো কৰি দিব আৰু গোটেই আলুখিনি মোৰ গ্ৰেড কৰি হৈ গ'ল আৰু এইফালে দুটা গাজৰ মই আলু দি দৰে পিহি লৈছিলোঁ ঠিক তেনেকুৱাকৈ দুটা গাজৰো মই পিহি ল'লোঁ এইখিনিও মই এড কৰি দিলোঁ আৰু এক চামুচ দি দিলোঁ চিলি ফ্লেক আৰু এক চামুচ দি দিলোঁ পিঁয়াজৰ পেষ্ট জলকীয়া গুড়ি এক চামুচ হালধি গুড়ি এক চামুচ জিৰা গুড়ি এক চামুচ আৰু দি দিলোঁ আদা নহৰুৰ পেষ্ট এক চামুচ এতিয়া এড কৰি দিলোঁ সোৱাদ অনুসৰি নিমখ এইখিনি এতিয়া মই হাতেৰে ভালদৰে সানি ল'ম যিহেতু চামুচেৰে সানিবলৈ অসুবিধা হ'ব সেয়ে মই হাতেৰে সানিবলৈ সুবিধা পাইছোঁ সেয়াই মই হাতেৰে এইখিনি ভালদৰে মিক্স কৰি এটা ধুনীয়া দৌ বনাই ল'ম ইয়াত কোনো ধৰণে পানী চানী এড কৰিব নালাগে একেবাৰে শুকানকৈ এনেকুৱাকৈ মই মঠি ল'ম এইখিনি এই ৰেচিপিটো যদি আপোনালোকে ট্ৰাই কৰা নাই এবাৰ হ'লেও ট্ৰাই কৰিব খাবলৈ বহুত বেছি ভাল লাগে আপোনালোকে নিজৰ ল'ৰা ছোৱালীক টিফিনতো দিব পাৰিব নাইবা আবেলি চাহৰ লগতো খাব পাৰিব যিহেতু এতিয়া শীতকাল শীতকালত চাহৰ লগত ভজা পোৰা কিবা থাকিলে খাবলৈ ভাল লাগে নিমখীয়া জ্বলা সেয়ে এনেকুৱাকৈ যদি আপোনালোকে বনাই খায় খাবলৈ বহুত বেছি ভাল পাব আপোনালোকৰ ল'ৰা ছোৱালীও ভাল পাব আৰু ডাঙৰেও ভাল পাব যিহেতু খুব কম সময়ৰ ভিতৰতে খুব টেষ্টি ৰেচিপি এটা বনাই ল'ব পাৰি আলুৰে এতিয়া মই এইখিনি সানি হৈ গ'ল এতিয়া মই অকণমান দৌ হাতেৰে ছিঙি লৈছোঁ আৰু এয়া মই দেখিছেনে হাতেৰে এনেকৈ চেপি চেপি এটা দীঘলীয়া চেপ দুখন হাতেৰে ঘঁহি এটা দীঘলীয়া চেপত বনাই লৈছোঁ আলু চপখিনি আপোনালোকে নিজৰ নিজৰ ইচ্ছা অনুযায়ী যিকোনো চেপ দিলেই হ'ব একো কথা নাই মই দীঘলীয়া চেপ দিছোঁ আপোনালোকে ৰাউণ্ড দিব বিচাৰিলে ৰাউণ্ড দিব পাৰে নাইবা আন কিবা দিব চাৰিচকীয়া দিম বুলি ক'লেও দিব পাৰে নাইবা বেলেগ কিবা কাটাৰ থাকিলে কাটাৰ দিও ৰুটি বেলি তেনেকুৱাকৈও কৰিব পাৰে মই এইধৰণে বনাইছোঁ একেবাৰে সহজতে পটককৈ বনাই ল'ব পাৰি যিহেতু সেয়া মই এনেকুৱাকৈ দীঘলীয়া চেপত বনাই ল'লোঁ আৰু এয়া গোটেইখিনি মোৰ বনাই হৈ গ'ল দেখিছেনে দেখিবলৈ কিমান ধুনীয়া হৈছে এতিয়া গেছত এটা কেৰাহী পাতি দিলোঁ আৰু ইয়াতে দি দিলোঁ মই তেল তেল এই ৰেচিপিটো বনাওঁতে তেল খুব বেছি নিদিলেও হয় খুব কম তেলতেও ভাজি ল'ব পাৰি আৰু যদি বেছিকৈ দিম বুলি ভাবিছে তেন্তে বেছিকৈও দিব পাৰি একো কথা নাই আৰু এয়া তেলখিনি গৰম হৈ যোৱাৰ লগে লগে মই এটা এটা কৰি কেটেই চুজি আৰু আলুৰ চবখিনি দি দিলোঁ আৰু দেখিছেনে এটা ছাইড হৈ গ'ল মই ইয়াত লুটিয়াই দিলোঁ ৰঙচুৱা হৈ গৈছে আনটো ছাইডেও ৰঙচুৱা হোৱালৈকে মই ৱেইট কৰিছোঁ আৰু আনটো ছাইডো হৈ গ'ল দেখুৱাবলৈ নহ'ল আৰু এইখিনি মই এতিয়া এখন প্লেটত উলিয়াই লৈছোঁ আলুৰে কাটলেটখিনি দেখিবলৈ কিমান ধুনীয়া লাগিছে দেখিছেনে খাবলৈ খুব বেছি সোৱাদ লগা হয় খুবেই টেষ্টি হয় আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে আৰু যদি ভাল পাইছে নিজৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব আৰু নিজৰ পৰিয়ালবৰ্গৰ লগতো শ্বেয়াৰ কৰিব আজিলৈ ইমানতে সামৰিছোঁ আকৌ নেক্সট ভিডিঅ'ত লগ পাম ধন্যবাদ